ভাৰ্চুৱেল পাঠশালালৈ সকলোকে স্বাগতম জনাইছোঁ। সকলোৰে প্ৰিপাৰেশ্যন খুব ভালদৰে চলি আছে বুলি ধৰি লৈছোঁ। আজি আমি চাইল্ড ডেভেলপমেণ্ট পেডাগজিৰ এটা নতুন টপিক লৈ আলোচনা কৰিম। আজি 3 দিন আগতে আমি পিয়াজেৰ তত্ত্বটো আলোচনা কৰিছিলোঁ আৰু তাতে বহুকেইগৰাকীয়ে উপকৃত হোৱা বুলি জনাইছে সেই ভিডিঅ'টোৰ পৰা, আৰু যিসকলে তেনেকৈ ফিডবেক আগবঢ়াইছে তেওঁলোকক মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু সেই ভিডিঅ'টোতে উদ্ধৱ কুমাৰ নাথে এটা মন্তব্য আগবঢ়াইছিল, ৰিকুৱেষ্ট এটা কৰিছিল যে ZPDৰ ওপৰত আলোচনা লৈ আহিব লাগে বুলি, আৰু তেখেতৰ অনুৰোধ মৰ্মে আজিৰ এই ভিডিঅ'টো লৈ আহিছোঁ। কিন্তু মই ইয়াত অকল ZPD কনা নাই, মই ফুল পেকেজটোকে লৈ আহিছোঁ। চ' আজিৰ টপিক হ'ল আমাৰ ভাইগটস্কিৰ থিয়ৰী, ভাইগটস্কিৰ তত্ত্ব। এই তত্ত্বটোৰ ওপৰত আজি আমি আলোচনা কৰিম। আপোনালোকে চিলেবাছ যদি চাইছে LP UP দুয়োটাইতে দেখিব এটা থিয়ৰী এটা আছে, কনষ্ট্ৰাকটিভিজম বুলি, তাতে টপিক এটা পাব, কনষ্ট্ৰাকটিভিজম। অসমীয়াত কোৱা হয় কনষ্ট্ৰাকটিভিজমক সংগঠনবাদ। চ' সংগঠনবাদ বুলিলে আপুনি 3জন মনোবিজ্ঞানীৰ কথা জানিবই লাগিব। এজন হৈছে পিয়াজে, আনজন ব্ৰুনাৰ আৰু শেষৰজন হৈছে ভাইগটস্কি। এই 3জনকে কোৱা হয় কনষ্ট্ৰাকটিভিষ্ট। 3জনকে যিসকলে পিয়াজেৰ ভিডিঅ'টো এতিয়াও চোৱা নাই তেওঁলোকে গৈ ভিডিঅ'টো চাই ল'ব। আৰু আজি আমি কথা পাতিম ভাইগটস্কিৰ ওপৰত। পিয়াজে আৰু ভাইগটস্কিৰ যি থিয়ৰী দুটা আছে, এই থিয়ৰী দুটাৰ ওপৰত নিশ্চিত ৰূপত আপুনি 3টা প্ৰশ্ন আশা কৰিব। পিয়াজেৰ পৰা 2টা, ভাইগটস্কিৰ পৰা 1টা আহিবই। অকল LPতেই নহয়, LP UPতে নহয়, একেবাৰে হাইস্কুল, হায়াৰ ছেকেণ্ডেৰী, নেট চবতে এই একেকেইটা প্ৰশ্নই আহি থাকে। গতিকে খুব গুৰুত্বপূৰ্ণ। ভাইগটস্কিৰ ক্ষেত্ৰত MKO হ'ব পাৰে, ZPD হ'ব পাৰে, স্কেপ ফল্ডিং হ'ব পাৰে, প্ৰাইভেট স্পীচ হ'ব পাৰে, এনেকুৱা কোনোবাটো নহয় কোনোবাটো প্ৰশ্ন নিশ্চিত ৰূপত আহিব, আৰু আহিও আছে বিভিন্ন এক্সামত। এতিয়া যিসকলে এইবিলাক MKO ZPD টাৰ্মবিলাক প্ৰথমবাৰৰ বাবে শুনিছে তেওঁলোকে ভয় খাব নালাগে। অহা 5-7 মিনিটৰ ভিতৰত এই টাৰ্মবিলাকৰ ওপৰত আমি আলোচনা কৰিম আৰু আপোনালোকৰ কনচেপ্ট ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম। গতিকে সময় নষ্ট নকৰি আগবাঢ়িছোঁ আজিৰ মূল টপিকটোলৈ। ভাইগটস্কিৰ তত্ত্বটোৰ গভীৰলৈ যোৱাৰ প্ৰাক মুহূৰ্তত আমি ভাইগটস্কিৰ বিষয়ে অকণমান জানি লৈছোঁ। ভাইগটস্কি হ'ল এজন ৰাছিয়ান মনোবিজ্ঞানী। তেখেতৰ জন্ম হৈছিল 1896 চনৰ 17 নৱেম্বৰ তাৰিখত, আৰু মৃত্যু হৈছিলে অতি কম বয়সতে, মাত্ৰ 37 বছৰ বয়সত। 1934 চনৰ 11 জুন তাৰিখ মস্কোত হৈছিলে তেখেতৰ মৃত্যু। তেখেতে যিটো তত্ত্ব আগবঢ়াইছে সেইটো শিশুৰ মননাত্মক বিকাশৰ লগত জড়িত, কুগনেটিক ডেভেলপমেণ্টৰ লগত জড়িত। পিয়াজেৰ তত্ত্বটো যিধৰণে মননাত্মক বিকাশৰ লগত জড়িত, ভাইগটস্কিৰ তত্ত্বটো সেই একেধৰণে শিশুৰ মননাত্মক বিকাশকেই বৰ্ণনা কৰে। তেখেতৰ যিটো এই তত্ত্বটোক কোৱা হয় সামাজিক সাংস্কৃতিক তত্ত্ব, ইংৰাজীত কোৱা হয় ছ'চিয়েল কালচাৰেল থিয়ৰী। এইটো অতিশয় গুৰুত্বপূৰ্ণ, বহুবাৰ বিভিন্ন পৰীক্ষাত আহিছে। এই তত্ত্বটোৱে কি কয়? এই তত্ত্বটোৱে কয় যে মননাত্মক বিকাশ হ'ল প্ৰাপ্তবয়স্ক মানুহ আৰু শিশুৰ মাজৰ এক পাৰস্পৰিক যোগাযোগ। ভাইগটস্কিয়ে এই সপক্ষে যুক্তি আগবঢ়াই কৈছে যে শিশুৰ পৃথিৱী সম্পৰ্কে বোধ প্ৰাপ্তবয়স্ক আৰু আন শিশুৰ সৈতে সমস্যা সমাধানৰ জৰিয়তে হয়। যেতিয়া শিশুৱে অন্যৰ সৈতে খেলে তেতিয়া সমাজত তেওঁলোকৰ গুৰুত্ব কি তাক শিকে, আৰু একে সময়তে প্ৰজ্ঞাত্মক বিকাশৰ দিশতো আগবাঢ়ি যায়। ইয়াতে প্ৰাপ্তবয়স্ক বুলি আমি ঘৰ এখনত থকা মাক দেউতাক, ককাক আইতাক, খুৰাক পেহীক তেওঁলোকৰ কথা কৈছোঁ। তেওঁলোকৰ লগত যেতিয়া শিশুৱে খেলে, ধেমালি কৰে বা সৰু সুৰা কিছুমান কাম কৰিবলৈ আৰম্ভ কৰে, তেতিয়া তেওঁলোকে পৰিয়ালত নিজৰ গুৰুত্বটো কি বুজে, সমান্তৰালভাৱে সমাজখনতো তেওঁৰ গুৰুত্বটো লাহে লাহে বুজিব আৰম্ভ কৰে, আৰু একে সময়তে কি হয় তেওঁৰ যিটো বৌদ্ধিক মননাত্মক বা প্ৰজ্ঞাত্মক বিকাশ, সেই বিকাশটো সমান্তৰালভাৱে আগবাঢ়ি গৈ থাকে। এই ক্ষেত্ৰত ভাইগটস্কিয়ে এটা গুৰুত্বপূৰ্ণ কথা কৈছে যে শিশুৱে সক্ৰিয়ভাৱে পৃথিৱী সম্পৰ্কে বোধ আহৰণ কৰে কাৰ্য সম্পাদনৰ দ্বাৰা। 2012 চনৰ CTET এটা কুৱেশ্যন আহিছিলে, চিলড্ৰেন এক্টিভলি কনষ্ট্ৰাক্ট দেয়াৰ অ'ন নলেজ অফ দেয়াৰ ভিউ অফ ৱৰ্ল্ড বাই ডুইং।
দিছ ষ্টেটমেণ্ট ছেড বাই পেভলভ, থৰ্নডাইক, স্কিনাৰ, ভাইগটস্কি। মানে শিশুৱে সক্ৰিয়ভাৱে পৃথিৱী সম্পৰ্কে বোধ আহৰণ কৰে কাৰ্য সম্পাদনৰ দ্বাৰা। বক্তব্যটো কাৰ আছিলে? পেভলভৰ, থৰ্নডাইকৰ, স্কিনাৰৰ নে ভাইগটস্কিৰ? গতিকে এই কথাটো কোনে কৈছিলে? ভাইগটস্কিয়ে কৈছিলে। ইয়াৰ উপৰিও ভাইগটস্কিয়ে বিশ্বাস কৰিছিল যে ভাষা আৰু চিন্তা দুটা পৃথক মানসিক কাৰ্য। ভাষা আৰু চিন্তা একেলগে তেখেতৰ মতে একেলগে নহয়, দুটা পৃথকে পৃথকে হয়। তো মোটামুটিভাৱে এইখিনি হৈছে ভাইগটস্কিৰ তত্ত্বটোৰ ওপৰত আগবঢ়া তেখেতৰ বিভিন্ন বক্তব্য, যিখিনিৰ ওপৰত সাধাৰণতে প্ৰশ্ন কিছুমান আহে। ইয়াৰ পিছত আমি আগবাঢ়িম ভাইগটস্কিৰ তত্ত্বটোৰ মূল বিশেষত্বকেইটাৰ ওপৰত। মূল বিশেষত্ব বুলিলে আমি ক'ম ZPD আৰু স্কেপ ফল্ডিঙৰ কথা। ZPD আৰু স্কেপ ফল্ডিঙৰ টপিকটোলৈ যোৱাৰ প্ৰাক মুহূৰ্তত এটা কথা কৈ থৈছোঁ। কিছু সংখ্যকে মোক PDF কথা সুধি আছিলে যে PDF কেতিয়া দিব পাৰে নেকি? নিশ্চয় দিব পাৰিম, কিন্তু টেকনিকেল প্ৰব্লেম অলপ হৈ আছে, সেইকাৰণে সদ্যহতে দিব পৰাত নাই। মই দুৰ্গা পূজা শেষ হোৱাৰ লগে লগে গোটেই ভিডিঅ'বিলাকৰ PDF দিবলৈ আৰম্ভ কৰিম। এতিয়া আমি আহিছোঁ MKOৰ বিষয়ে। MKO কোন হয়? MKO ফুল ফৰ্মটো হৈছে মোৰ নলেজেবল আদাৰ। অসমীয়াত কোৱা হ'ব অধিক জ্ঞানযুক্ত ব্যক্তি। ইতিমধ্যে আমি কৈছোঁৱে যে ভাইগটস্কিয়ে কি কৈ গৈছে যে শিশু এটা মনাত্মক বিকাশ হ'ল প্ৰাপ্তবয়স্ক মানুহ আৰু শিশুৰ মাজৰ এক পাৰস্পৰিক যোগাযোগ। শিশু এটাই পৃথিৱী সম্পৰ্কে বোধ কেনেকৈ লাভ কৰিব? প্ৰাপ্তবয়স্কৰ লগত নানা সমস্যা সমাধানৰ জৰিয়তে। এতিয়া এই MKOজন হৈছে কোন? এই প্ৰাপ্তবয়স্ক মানুহজন। অধিক জ্ঞানযুক্ত ব্যক্তি এই প্ৰাপ্তবয়স্কজন। তেখেতৰ লগত যেতিয়া থাকিব শিশুটোৱে, তেখেতৰ লগত যেতিয়া খেলিব, তেখেতৰ লগত যেতিয়া সৰু সুৰা কিছুমান কাম কৰিব, তেওঁৰ লগত যেতিয়া বিভিন্ন সমস্যা সমাধান কৰিব ধৰিব, তেতিয়া শিশুটোৱে কি শিকিব? পৃথিৱীৰ সম্পৰ্কে এটা বোধ হ'ব, সমাজত তেওঁৰ স্থিতি কি জানিব, লগতে তেওঁৰ কি হ'ব? প্ৰজ্ঞাত্মক বিকাশটো তেখেতৰ সাধন হ'ব। এতিয়া এই MKOজন, এই অধিক জ্ঞানযুক্ত ব্যক্তি কোন হ'ব? যিকোনো প্ৰাপ্তবয়স্ক মানুহ এজন। তেখেতৰ ঘৰৰ পৰিয়াল কেইজন হ'ব পাৰে, তেখেতৰ ওচৰ চুবুৰীয়া কেইজন হ'ব পাৰে, তেখেতৰ শিক্ষকজনো হ'ব পাৰে। গতিকে এই MKOৰ জৰিয়তে, এই অধিক জ্ঞানযুক্ত ব্যক্তি, মোৰ নলেজেবল আদাৰ, এইখিনিৰ জৰিয়তে কি হয়? শিশুৱে পৃথিৱী সন্দৰ্ভে বোধ লোৱাৰ লগতে নিজৰ প্ৰজ্ঞাত্মক বিকাশো সাধন কৰিবলৈ পাৰে। এতিয়া আহিছোঁ আন এটা বিষয়, ZPDৰ ওপৰত। ZPD ফুল ফৰ্ম জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট। অসমীয়াত কি কোৱা হ'ব? অসমীয়াত কোৱা হয় ইয়াক প্ৰজ্ঞাত্মক বিকাশৰ সামৰ্থ্য। এতিয়া ZPD ইংৰাজীত যদি আমি কওঁ, ZPDৰ এটা সংজ্ঞা হিচাপে যদি আমি কওঁ, তেতিয়া হ'ব ZPD মিনছ দ্য গেপ বিটুইন হোৱাট চাইল্ড কেন ডু ইণ্ডিপেণ্ডেণ্টলি এণ্ড উইথ এছিষ্টেণ্ট। শিশু এটাই নিজে কি কৰিব পাৰে আৰু কোনোবা এজনৰ সহায়ত কি কৰিব পাৰে, তাৰ মাজৰ যিটো পাৰ্থক্য, সেই পাৰ্থক্যটোকে কি কোৱা হয়? সেই পাৰ্থক্যটোকে কোৱা হয় জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট, প্ৰজ্ঞাত্মক বিকাশৰ সামৰ্থ্য। ইয়াৰ এই কথাত মই এটা সৰু উদাহৰণ দি আপোনাক সহজভাৱে বুজাব চেষ্টা কৰিছোঁ। আপোনাৰ ঘৰৰ এটি শিশু আছে, তেখেতৰ ধৰা হওক আপোনাৰ নিজৰ হ'ব পাৰে বা ভতিজা, ভাগিনী, যিয়ে নহওক আৰু। তেখেতৰ কাৰণে এখন আপুনি ছবি অঁকা বহি আনিলে কিতাপৰ দোকানৰ পৰা, য'ত আঁকি থোৱা আছে তাত ৰং কৰিব লাগে মাত্ৰ। আপুনি এতিয়া ৰং কৰিব দিলে প্ৰাকৃতিক দৃশ্যৰ ছবি এটা, য'ত ছবিটোত কি হ'ব? তেখেতে ৰং কৰিব। প্ৰাকৃতিক দৃশ্যত কি থাকিব? পাহাৰ এখন, এটা বেলি, এটা নিজৰা আৰু এজোপা গছ। এতিয়া শিশুটোৱে বেলিটোক দেখিছে, গছজোপাক দেখিছে, গতিকে বেলি আৰু ৰংটোত গছজোপাত ৰং কৰাত তেওঁৰ অসুবিধা হোৱা নাই। বেলিটোত ৰঙা ৰং দিছে, গছজোপাত সেউজীয়া ৰং দিছে, কিন্তু তেখেতে পাহাৰখন আৰু নিজৰাটো কেতিয়াও দেখা নাই। গতিকে তেওঁৰ ধাৰণাৰ বাহিৰত যে ইয়াতে কি ৰং দিব। তেতিয়া আপুনি তেখেতক কি কৰিলে? শিকাই দিলে যে পাহাৰৰ কাৰণে তুমি নীলা ৰং দিব লাগিব আৰু নিজৰাটোৰ কাৰণেও, পানীখিনিৰ কাৰণেও নীলা ৰঙেই দিব লাগিব। তেতিয়া শিশুটোৱে শিকি ল'লে।
আগতে শিকা আৰু আগতে যিখিনি নিজে কৰিলে আৰু এতিয়া নিজে আপোনাৰ সহায়ত যিখিনি কৰিলে তাৰ মাজত এটা আপুনি গেপ দেখিছে। এই গেপটোৱে হৈছে জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট, ZPD, অসমীয়াত প্ৰজ্ঞাত্মক বিকাশৰ সামৰ্থ্য। যদি উদাহৰণটো যদি অলপ অসুবিধা লাগিছে মই আৰু অলপ সহজ কৰি দিছোঁ। ধৰা হওক আপুনি এইবাৰ টেট এক্সাম দিছে, আপুনি এখন গাইড বুক কিনি আনিছে, নিজেই পঢ়িছে কোঠালিৰ ভিতৰত নিজে সোমাই লৈ, আৰু এনেকৈ পঢ়ি আপুনি টেট এক্সামটোত 90 মাৰ্কছ স্ক'ৰ কৰিছে। এতিয়া আপুনি ধৰা হওক মোৰ এই ভিডিঅ'টো চাব আহিছে, মোৰ চেনেলটোত আহিছে, ভিডিঅ' চাইছে। মই আপোনাক প্ৰতি সপ্তাহতে 2-3টা ভিডিঅ' দিছোঁ আৰু সহায় কৰি আছোঁ। আৰু এই ভিডিঅ'বোৰ চোৱাৰ ফলত আপুনি কি হৈ গ'ল, 150ৰ ভিতৰত আপুনি কিমান পালে, 130 নম্বৰ পাবলৈ সক্ষম হ'ল মোৰ সহায়ত, মোৰ ভিডিঅ'বোৰৰ সহায়ত। তেতিয়াহ'লে আপুনি এটা গেপ এটা দেখিছে যে আগতে আপুনি 90 নম্বৰ পাইছিলে, আপুনি নিজে কৰি পাইছিলে 90 নম্বৰ, আৰু এতিয়া আপুনি কিমান পালে, 130 নম্বৰ, 40 নম্বৰ এটা আপুনি কি দেখিছে, গেপ দেখা পাইছে, এটা পাৰ্থক্য এটা লক্ষ্য কৰিছে। আপুনি 90 পাইছিলে, এতিয়া পালে 130 নম্বৰ। এই যিটো গেপ, এই যিটো পাৰ্থক্য, এই পাৰ্থক্যটোকে কোৱা হয় জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট, প্ৰজ্ঞাত্মক বিকাশৰ সামৰ্থ্য। মানে এটা শিশুৱে অকলশৰীয়াকৈ নিজে কি কৰিব পাৰে আৰু শিশুৱে অভিজ্ঞ ব্যক্তি এজনৰ সহায়ত কি কৰিব পাৰে তাৰ মাজৰ যিটো পাৰ্থক্য, সেইটোকে কোৱা হয় প্ৰজ্ঞাত্মক বিকাশৰ সামৰ্থ্য। ভাইগস্কিৰ সামাজিক সাংস্কৃতিক তত্ত্বৰ আন এক গুৰুত্বপূৰ্ণ বিশেষত্ব হ'ল স্কেপ ফল্ডিং। এই স্কেপ ফল্ডিংটোৰ অসমীয়া অনুবাদ হ'লে আমি সহায় বুলি ক'ম। আপোনালোকে পৰীক্ষাত যি প্ৰশ্ন আহিব তাত স্কেপ ফল্ডিং বুলিয়েই পাব, ইয়াৰ অসমীয়া অনুবাদ নাপায়। ইংৰাজীত ইয়াক আমি অনুবাদ কৰিলে সমাৰ্থক শব্দ হিচাপে হেল্প, ছাপোৰ্ট, গাইডেন্স, এছিষ্টেণ্ট বা ক্লুজ ইত্যাদি আমি সমাৰ্থক শব্দ হিচাপে ব্যৱহাৰ কৰোঁ। এতিয়া এই স্কেপ ফল্ডিং কি হয়? স্কেপ ফল্ডিং হ'লে ইংৰাজীত যদি কওঁ আমি, এছিষ্টেণ্ট হুইচ ইজ গিভন বাই MKO টু দ্য চাইল্ড টু ক্ৰছ দ্য ZPD ইজ কল্ড স্কেপ ফল্ডিং। মানে MKO এজনে, মোৰ নলেজেবল আদাৰ, মানে অধিক জ্ঞানযুক্ত ব্যক্তি এজনে যেতিয়া শিশু এটাক এছিষ্টেণ্ট কৰে, সহায় কৰে, কি কৰিবলৈ, ZPD পাৰ হ'বলৈ, প্ৰজ্ঞাত্মক বিকাশৰ সামৰ্থ্যটো পাৰ হ'বলৈ যদি সহায় কৰে, তাকে কোৱা হ'ব, সেই সহায়খিনিকে কোৱা হ'ব স্কেপ ফল্ডিং। কথাটো অলপ জটিল লাগিছে যে মই একেবাৰে সহজ কৰি আপোনাক কৈছোঁ। ধৰা হওক আমি শিশু এটাই প্ৰথমতে খোজকাঢ়িবলৈ সাহস নকৰে, তেতিয়া আমি কি কৰোঁ, শিশুটোৰ দুখন হাতত ধৰি কিনে গোটেইখিনি শিশুটোৰ ওজন আমি নিজৰ হাত দুখনত ৰাখি প্ৰথম খোজকাঢ়িবলৈ শিকাওঁ। তাৰপিছত কি কৰোঁ, লাহে লাহে আমি শিশুটোক নিজে ওজন ল'ব পৰা কৰোঁ আৰু আমি লাহেকৈ ধৰোঁ আৰু শিশুটোক খোজকাঢ়িবলৈ আমি আগবঢ়াওঁ। শেষৰ ফালে কি কৰোঁ, আমি গোটেই আমি এৰি দিওঁ, হাত দুখনৰ পৰা দি আমি আশে পাশে থাকি কি কৰোঁ, শিশুটোক খোজকাঢ়িব সহায় কৰোঁ। এই যে আমি পৰ্যায়ক্ৰমে শিশুটোক ভয় কৰাৰ পৰা খোজকাঢ়িব পৰা পৰ্যায়লৈ লৈ আহিলোঁ, এই গোটেই সহায়খিনিকে কোৱা হ'ব স্কেপ ফল্ডিং। ইয়াতে MKO কোন, অধিক জ্ঞানযুক্ত ব্যক্তি কোন? অধিক জ্ঞানযুক্ত ব্যক্তি হ'ল আপুনি বা মই। আমি কি কৰিছোঁ, শিশুটোক যিহেতু আমি খোজকাঢ়িব জানো, গতিকে আমি কি কৰিছোঁ, শিশুটোক খোজকাঢ়াৰ ওপৰত সহায় কৰিছোঁ, ইয়াতে MKO। আৰু ইয়াতে কি ZPD কোনটো? ZPD হ'ল এই গেপটো। প্ৰথমতে শিশুটোৱে খোজকাঢ়িব পৰা নাছিল, কিন্তু এতিয়া আমাৰ সহায় লৈ, MKOৰ সহায় লৈ কি কৰিছে, ZPDটো ক্ৰছ কৰিছে, মানে খোজকাঢ়িব পৰা হৈছে। গতিকে এই যিটো মাজত আমি সহায় কৰিলোঁ, এই সহায়খিনিকে কোৱা হ'ব স্কেপ ফল্ডিং বুলি। গতিকে উন্নতিকৰণৰ ক্ষেত্ৰত আমি বিভিন্ন ধৰণৰ যি সহায় আগবঢ়াওঁ, সেইটোৱে অসমীয়াত ক'লে তাক স্কেপ ফল্ডিং বুলি ক'ব। এতিয়া আমি অকণমান প্ৰশ্ন আলোচনা কৰোঁ। প্ৰথম প্ৰশ্নটো লৈছোঁ, ZPDৰ পূৰ্ণৰূপটো হ'ল জ'ন অফ প্ৰ'এক্টিভ ডেভেলপমেণ্ট, জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট, জ'ন অফ প্ৰাইমাৰী ডেভেলপমেণ্ট, ওপৰৰ এটাও নহয়। শুদ্ধ উত্তৰ কি হ'ব? শুদ্ধ উত্তৰ হ'ব জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট। দ্বিতীয় প্ৰশ্নটোলৈ আহিছোঁ, ভাইগটস্কিৰ তত্ত্বটো তলৰ কোনটোৰ লগত জড়িত? আৱেগিক বিকাশৰ লগত,
শাৰীৰিক বিকাশৰ লগত প্ৰজ্ঞাত্মক বিকাশৰ লগত ওপৰৰ এটাও নহয়। উত্তৰটো কি হ'ব? উত্তৰটো নিজে দিবলৈ চেষ্টা কৰক। ভাইগটস্কিৰ তত্ত্বটো জড়িত প্ৰজ্ঞাত্মক বিকাশৰ লগত। 3 নম্বৰ প্ৰশ্ন, ভাষা আৰু চিন্তা কৰা দুটা পৃথক মানসিক কাৰ্য। এই বক্তব্যটো কাৰ? অপশ্যন কেইটা আছে পেভলভ, স্কিনাৰ, থৰ্ণ্ডাইক, ভাইগটস্কি। শুদ্ধ উত্তৰ ভাইগটস্কি। 4 নম্বৰ প্ৰশ্নলৈ আহিছোঁ। এটি শিশুৱে অকলশৰীয়াকৈ যি কৰিব পাৰে আৰু আন অভিজ্ঞ ব্যক্তি এজনৰ সহায়ত যি কৰিব পাৰে, এই স্তৰ দুটাৰ মাজৰ পাৰ্থক্যক কোৱা হয় স্কেপফল্ডিং, চিন্তাৰ বিকাশ, প্ৰজ্ঞাত্মক বিকাশৰ সামৰ্থ্য, অধিক জ্ঞানযুক্ত ব্যক্তি। ইয়াতে এটা মন কৰিব, শব্দ চাব যে পাৰ্থক্য, এই স্তৰ দুটাৰ মাজৰ পাৰ্থক্য মানে গেপটোৰ কথা কৈছে। গেপটোৰ কথা ক'লে আপোনালোকে লগে লগে কাৰ কথালৈ যাব? ZPDৰ কথালৈ। ZPD মানে জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট, অসমীয়াত প্ৰজ্ঞাত্মক বিকাশৰ সামৰ্থ্য। গতিকে গ নম্বৰ অপশ্যনটো হ'ব। 5 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ। এটি শিশুৱে অধিক জ্ঞানযুক্ত ব্যক্তি এজনৰ সহায়ত প্ৰজ্ঞাত্মক বিকাশৰ সামৰ্থ্যৰ স্তৰটো পাৰ হোৱাকে কোৱা হয় চিন্তাৰ বিকাশ, স্কেপফল্ডিং, তথ্য প্ৰক্ৰিয়াকৰণ, ওপৰৰ এটাও নহয়। ইয়াতে কি হৈছে? জ্ঞানযুক্ত ব্যক্তি এজনৰ সহায়ত প্ৰজ্ঞাত্মক বিকাশৰ স্তৰটো পাৰ হৈছে। ইয়াতে সহায়ত যেতিয়া আহিব, সহায়ৰ কথা আহিলেই এছিষ্টেণ্ট, হেল্প, ছাপৰ্ট, যিকোনো তেনেকুৱা শব্দ আহিলে আপোনালোকে গম পাব যে এইটো কি হ'ব? এইটো হ'ব স্কেপফল্ডিং। এতিয়া আমি শেষৰটো প্ৰশ্নলৈ আহিছোঁ। এইখিনিতে জনাই থৈছোঁ যে ভাইগটস্কিৰ ওপৰত আৰু যথেষ্টকেইটা প্ৰশ্ন আছিলে, কিন্তু ভিডিঅ'টো বহুত দীঘলীয়া হ'বৰ কাৰণে মই আজি ইয়াত সন্নিৱিষ্ট নকৰিলোঁ। কিন্তু অহা বুধবাৰে মই ভাইগটস্কিৰ প্ৰশ্ন সেইকেইটাক লৈও আৰু কিছু গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ সৰ্বমুঠ 30টামান থাকিব। 30টামান প্ৰশ্নৰ এটা মিক্স MCQ লৈ আহিম, গুৰুত্বপূৰ্ণ কিছু প্ৰশ্ন। সেইদিনা আমি আৰু কিছু প্ৰশ্ন আলোচনা কৰিম। এতিয়া আমি আহিছোঁ শেষৰটো প্ৰশ্নলৈ। ভাইগটস্কিৰ মননাত্মক বিকাশৰ তত্ত্বটো আন কি নামেৰে জনা যায়? ভাইগটস্কিৰ মননাত্মক বিকাশৰ তত্ত্বটোক আন কি নামেৰে জনা যায়? মই ABCD কৰি দিছোঁ এইবাৰ, ক খ দিয়া নাই। A জৈৱ পৰিস্থিতিমূলক তত্ত্ব, B তথ্য প্ৰক্ৰিয়াকৰণ তত্ত্ব, C সামাজিক সাংস্কৃতিক তত্ত্ব, D ওপৰৰ এটাও নহয়। এই প্ৰশ্নটোৰ উত্তৰ কি হ'ব? এই প্ৰশ্নটোৰ উত্তৰ মই নিদিওঁ। উত্তৰ দিব কোনে? উত্তৰ আপুনি দিব। ক'ত দিব? কমেণ্ট বক্সত দিব। তাতে লিখক গৈ এই প্ৰশ্নটোৰ উত্তৰ কি হ'ব। লগ পাম বুধবাৰলৈ। তেতিয়ালৈ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ।